কোনটা আছে আপনার কাছে হ্যাঁ কিও জব থাকিব ড্রিংকস এন্ড ড্রাইভ আমি জুটি করি আছো হ্যাঁ গুড দাদা আকো ঘটনার স্থান জুরুদর উড়ন হেতু নিশাৰ মহানগৰীত সুন্দৰী যুৱতী আৰু যান বাহন আৰক্ষীৰ খণ্ডযুদ্ধ অভদ্ৰামী কৰি আছে আপুনি বাইদেউ অভদ্ৰামী আপুনি কৰি আছে খুৰাৰ ৰাগিত মাতাল যুৱতীয়ে নগৰ নাগতি কৰিলে কৰ্তব্যৰত আৰক্ষী যান বাহন আইন ভঙ্গ কৰিও যুৱতীৰ মুখত নাই কোনো অনুশোচনাৰ চাপ নিজৰ যুক্তিত অটল সুৰাসক্ত যুৱতী তাৰ মাজতে আৰক্ষীলৈ বৰ্ষণ কৰিছে অশ্লীল ভাষ্য আৰক্ষীয়ে নেৰে যুৱতীয়েও নামানে খুৰাসক্ত যুৱতীক নিয়ন্ত্ৰণলৈ আনিব নোৱাৰি খুৰাসক্ত যুৱতীকো ঠাট্টা মস্কৰা কৰিলে যান বাহন আৰক্ষীয়ে খুৰাসক্ত যুৱতীয়ে ছিঙিলে আৰক্ষীৰ ইউনিফৰ্মৰ নাম ফলক দেওবাৰে দীপাৱলীৰ নিশা জোৰোদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতুত খোদ আৰক্ষীকে ঘটিয়ে ঘটিয়ে পানী খুৱালে খুৰামত্ত যুৱতীয়ে সহকৰ্মী যুৱকৰ সৈতে নিশা বাইকেৰে ঘৰলৈ উভতিছিল যুৱতীগৰাকী হঠাৎ যান বাহন আৰক্ষীয়ে ৰখাইছিল যুৱতীগৰাকীয়ে চলাই অহা বাইক তাৰ পাছতে ৰাজপথত খুৰামত্ত যুৱতীগৰাকীয়ে প্ৰদৰ্শন কৰিলে বহুৱালি অৱশেষত আৰক্ষীয়ে যুৱতীগৰাকীৰ বাইকৰ অনুজ্ঞাপত্ৰ জব্দ কৰাৰ লগতে সহকৰ্মীসহ থানালৈ লৈ যায় যুৱতীগৰাকীক অভদ্ৰামী কৰি আছে আপুনি গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কিয় নোৱাৰে কোনে ক'লে